এটি কলি দুটি পাতেৰে সমাদৃত চাহ গছ অসম তথা অসমীয়া জাতীয় জীৱনৰ এক অভিন্ন অংগ। চাহ সম্পৰ্কে এটা প্ৰচলিত প্ৰবাদ আছে যে ইউ হেভেণ্ট ৱেকেন আপ ফুল্লি ইফ ইউ হেভেণ্ট ছিপ আছাম টি, অৰ্থাৎ অসমৰ চাহৰ এটি শোহা নামাৰিলে টোপনি সম্পূৰ্ণৰূপে নাভাগে। চাহ অসমৰ পৰিচয়, কিন্তু তোমালোকে জানানে অসমৰ প্ৰথমজন চাহ খেতিয়ক কোন? তেখেত হৈছে অসম বুৰঞ্জীৰ অতি পৰিচিত মণিৰাম দেৱান। তেখেত কেৱল অসমৰ প্ৰথমজন চাহ খেতিয়ক হিচাপে জনাজাত নহয়, তেখেত আছিল এজন মুক্তিযুঁজাৰু। 1857 চনৰ ভাৰতবৰ্ষৰ স্বাধীনতাৰ প্ৰথমখন যুঁজত অসমৰ প্ৰথমজন শ্বহীদ আছিল মণিৰাম দেৱান। জীৱনৰ প্ৰথম কালচোৱা ব্ৰিটিছৰ একান্ত ভক্ত মণিৰাম দেৱান পৰৱৰ্তী কালত ব্ৰিটিছৰ ঘোৰ বিদ্ৰোহী হৈ পৰে। ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ বিৰুদ্ধে বিদ্ৰোহৰ সূচনা কৰি তেজৰ বোলেৰে অসম তথা ভাৰতৰ স্বাধীনতাৰ বাটৰ সূচনা কৰি যায় এইজনা মহান পুৰুষে। তদুপৰি তেখেত আছিল একাধাৰে এজন প্ৰকাশক, সাহিত্যিক, উদ্যোগপতি তথা বিপ্লৱী। 1806 চনৰ 27 এপ্ৰিলত ঐতিহাসিক শিৱসাগৰ জিলাৰ চাৰিঙত মণিৰাম দেৱানৰ জন্ম হৈছিল। তেখেতৰ পিতৃৰ নাম ৰামদত্ত দোলাকাষৰীয়া বৰুৱা আৰু মাতৃৰ নাম আছিল কৌশল্যা। মণিৰাম দেৱানৰ পিতৃ আছিল আহোম স্বৰ্গদেউ কমলেশ্বৰ সিংহৰ দোলাকাষৰীয়া বৰুৱা। অত্যন্ত সম্ভ্ৰান্ত পৰিয়ালৰ ল'ৰা মণিৰাম দেৱানৰ সম্পূৰ্ণ নাম মণিৰাম দত্ত বৰভাণ্ডাৰ বৰুৱা। 1828 চনত উজনি অসমৰ পলিটিকেল এজেণ্ট কেপ্টেইন নিউভিলে ইংৰাজৰ অধীনত মণিৰাম দেৱানক ৰেভিনিউ চিৰস্তাদাৰ আৰু তহচিলদাৰ পদত নিযুক্তি দিছিল আৰু 1833 চনৰ পৰা 1837 চনলৈকে ব্ৰিটিছৰ কৰ্তলীয়া ৰজা পুৰন্দৰ সিংহৰ অধীনত বৰভাণ্ডাৰ বৰুৱা হিচাপে কৰ্মজীৱন অতিবাহিত কৰিছিল। 1839 চনত মৌজাদাৰৰ কাম ইস্তফা দি ব্ৰিটিছৰ আছাম টি কোম্পানীত তেওঁ দেৱান পদ গ্ৰহণ কৰে, কিন্তু 1845 চনত কোম্পানীৰ চাকৰিও ত্যাগ কৰি তেওঁ বৰ্তমানৰ যোৰহাট জিলাৰ চীনামৰাত আৰু শিৱসাগৰ জিলাৰ চিংলৌত নিজাকৈ দুখন চাহ বাগান আৰম্ভ কৰে। মণিৰাম দেৱান আৰু চাহ গছৰ সম্পৰ্ক আছিল অতি নিবিড়। তেওঁ পৰোক্ষভাৱে ৰবাৰ্ট ব্ৰুছক চাহ গছ আৱিষ্কাৰ কৰাত সহায় কৰিছিল। ছেমুৱেল ৱেলডন নামৰ এজন ব্ৰিটিছ লেখকে তেখেতৰ টি ইন আছাম শীৰ্ষক গ্ৰন্থত মণিৰাম দেৱানকহে অসমৰ চাহৰ আচল আৱিষ্কাৰক বুলি কৈছে। টি ইণ্ডাষ্ট্ৰি ইন ইণ্ডিয়া শীৰ্ষক এখন গ্ৰন্থত মণিৰাম দেৱান সম্পৰ্কত এইদৰে উল্লেখ কৰা আছে, "দ্য ফাৰ্ষ্ট এটেম্প্ট টু কম্পিট উইথ দ্য ব্ৰিটিছাৰ্ছ ৱাজ মেড বাই মণিৰাম দেৱান, হু ইজ ৰিগাৰ্ডেড এজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ডিছকভাৰাৰ অফ ইণ্ডিজিনাছ টি প্লাণ্ট ইন আছাম." 1852 চনত পুৰন্দৰ সিংহৰ পুত্ৰ চাৰিং ৰজা কামেশ্বৰ সিংহৰ মৃত্যু হোৱাত তেখেতৰ নাবালক পুত্ৰ কন্দৰ্পেশ্বৰ সিংহ চাৰিং ৰজা হোৱাত নাবালক ৰজাৰ হৈ মণিৰাম দেৱানে সেই সময়ত ৰাজ্য পৰিচালনা কৰিবলৈ লয়। কিন্তু পৰৱৰ্তী সময়ত 1857 চনত মণিৰাম দেৱানে ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহৰ সূচনা কৰে। ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰিবলৈ পৰিকল্পনা কৰাৰ অপৰাধত তেখেতক তেতিয়াই কলিকতাত বন্দী কৰে আৰু যোৰহাটলৈ আনি বিচাৰ কৰি 1858 চনৰ 26 ফেব্ৰুৱাৰীত যোৰহাট নগৰৰ মাজমজিয়াত মুকলিকৈ জনচক্ষুৰ সন্মুখত ফাঁচি দিয়া হয়। মণিৰাম দেৱানৰ জীৱনৰ ওপৰত ভিত্তি কৰি নিৰ্মাণ কৰা মণিৰাম দেৱান নামৰ চলচ্চিত্ৰখনে 1964 চনৰ 10 জানুৱাৰীত মুক্তি লাভ কৰিছিল। বুৰঞ্জীবিদ বেণুধৰ শৰ্মাৰ মণিৰাম দেৱান আৰু নাট্যকাৰ প্ৰবীণ ফুকনৰ ৰচনা মণিৰাম দেৱানৰ আলমত ছবিৰ কাহিনী, চিত্ৰনাট্য আৰু সংলাপ ৰচনা কৰিছিল পৰিচালক সৰ্বেশ্বৰ চক্ৰৱৰ্তীয়ে আৰু ছবিখনত অভিনয় কৰিছিল ফণী শৰ্মাই। সঁচাকৈ অসম মাতৃৰ সুযোগ্য সন্তান মণিৰাম দেৱানৰ অৱদান অসমীয়া জনজীৱনৰ বাবে চিৰস্মৰণীয় হৈ ৰ'ব।